যিটো যোৱা 14 তাৰিখে ঘটনা হৈছে তাৰ আগত এটা 12 তাৰিখে এনআৰএলৰ মাটি সমজাই দিয়াক লৈ কেন্দ্ৰ কৰি এটা আক্ৰমণৰ ঘটনা হৈছিল। একাংশ দুষ্কৃতিকাৰীয়ে বিষয়া কৰ্মচাৰী কৰ্মৰত বিষয়া কৰ্মচাৰীসকলক আক্ৰমণ কৰিছিল। এই এই কথাটোত আমি দৰং জিলা আমচে তীব্ৰভাৱে নিন্দা কৰিছোঁ আৰু যিসকল আক্ৰমণকাৰী অভিযুক্ত তেখেতসকলক আইনীভাৱে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে তাৰ বাবে আমি আমচে দাবী জনাইছোঁ। লগতে তাৰ গইনালৈ প্ৰশাসনে যি দুটা ঘৰ উচ্ছেদ কৰিলে বেআইনীভাৱে এই কথাকো আমি তীব্ৰভাৱে গৰিহণা দিছোঁ, কিয়নো অপৰাধ কৰিলে তাৰ বাবে আইন আছে, আইন আদালত আছে। সেইমতে আইনমতে যি ব্যৱস্থা হ'ব লাগে সেই কঠোৰ ব্যৱস্থা হওক, তাত আমাৰ কোনো ক'বলগীয়া নাই আৰু হ'ব লাগে, এইটো আমি আগৰ পৰা আমি দাবী জনাই আছোঁ। কিন্তু সেইটো মানে কাৰ্য কেন্দ্ৰ কৰি তেখেতসকলক বেআইনীভাৱে উচ্ছেদ কৰি তেখেতক ঘৰ বাৰী মানে পোৱালি আছে, মহিলাসকল আছে, তেখেতসকলক যে উচ্ছেদ কৰি দিয়া হ'ল এইটো কিন্তু বেআইনী কাৰ্য হৈছে। এইটোত আমাৰ বহুত আপত্তি আছে আৰু তেখেতসকল আজিৰ বাসিন্দা নহয়। তেখেতসকলৰ হাতত কাগজ মৌজা আছে, স্বাধীনতাৰ আগৰো কাগজ তেখেতসকলৰ আছে, তেখেতসকল বেদখলকাৰী নহয়। আৰু একাংশ সংবাদ মাধ্যমেই এই কথাটোক উচতাই প্ৰশাসনক মানে উদগনি জনাইছে। একাংশ সংবাদ মাধ্যমৰ পেপাৰ প্ৰিণ্ট মিডিয়াতো আহিছে যে তেখেতসকল বেদখলকাৰী সন্দেহযুক্ত মানুহ। তেখেতসকলৰ হাতত সম্পূৰ্ণ তথ্য মজুত আছে, আমিও কিছু তথ্য আমি সংগ্ৰহ কৰিছোঁ। তেখেতসকল স্বাধীনতাৰ আগৰ মানুহ, ইষ্ট ইণ্ডিয়া কোম্পানী লিমিটেডত তেখেতে খাজনা দিয়া মানুহ তেখেতসকলৰ মানে পূৰ্বপুৰুষসকলে। গতিকে এনেকৈ দুখীয়া মানুহক বেআইনীভাৱে উচ্ছেদ কৰি ঘৰ হাৰা কৰি দিয়াটো আমি দৰং জিলা আমচে গৰিহণা দিছোঁ। লগতে অতি সোনকালে তেখেতসকল পৰিয়ালক ব্যৱস্থা কৰি দিব লাগে, অন্যথা আমি এনেকুৱা ধৰণৰ বেআইনী ব্যৱস্থাৰ বিৰুদ্ধে আমি কিন্তু গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। আৰু যিখিনি ঘটনা আপোনাৰ 12 তাৰিখত যিখিনি ঘটনা হৈছিল সেই ঘটনাটো সম্পূৰ্ণ ভিডিঅ' ফুটেজ আছে, ইতিমধ্যে নিউজবিলাকত আমি চাইছোঁৱেই, সকলোৱে আমি অৱগত হয়। তাত কিন্তু আমাৰ এই দশম শ্ৰেণীৰ ছাত্ৰজন নাছিল, তথাপিও মানে আমাৰ আৰক্ষী প্ৰশাসনে তেখেতসকলক কৰায়ত্ব কৰি নাবালক এজন ছাত্ৰক কৰায়ত্ব কৰি তেখেত জেল হাজতলৈ প্ৰেৰণ কৰিছে। এই বিষয়টো আমি তীব্ৰ নিন্দা কৰিছোঁ। অতি সোনকালে এইটো ব্যৱস্থা গ্ৰহণ কৰি এই নাবালক ছাত্ৰজন যিজন জড়িতই নাছিল, অলৰেডি ফুটেজত তেখেত নাই, গতিকে তেখেতক অতি সোনকালে শীঘ্ৰে মুক্তি দিব লাগে। নাবালক ছাত্ৰজনক আমি আপোনালোকৰ জৰিয়তে আমি আহ্বান জনাইছোঁ। চৰকাৰ বুলি ক'লে এতিয়া চৰকাৰ এটা শাসন কৰি থাকিলে গোটেইখিনি সম্পত্তি চৰকাৰে ল'ব পাৰে প্ৰয়োজন সাপেক্ষে। সকলো সম্পত্তিত লিখা থাকে যে প্ৰয়োজন সাপেক্ষে চৰকাৰে মাটিখিনি যদি প্ৰয়োজন হয় ব্যৱহাৰ কৰিব পাৰে। সেইবুলি এটা মানে ঘটনা কোনো ধৰণৰ প্ৰকল্পৰ কোনো ধাৰণা নাই, চৰকাৰে যে মাটিখিনিক উচ্ছেদ কৰিলে কোনো এটা ধাৰণা নাই বা কোনো এটা প্ৰকল্পৰ কোনো চিন্তা ধাৰণা নাই। এনেই মানে প্ৰতিশোধপৰায়ণভাৱে এজন দুখীয়া মানুহৰ দুজন ঘৰ, গফুৰালি আৰু জহুৰালি নামৰ ব্যক্তি দুজনৰ ঘৰ, তেখেতসকল ইতিমধ্যে চেলেণ্ডাৰ কৰিছিল, তেখেতসকল আৰক্ষীৰ আওতাত আছিল, আইনৰ আওতাত আছিল, তাৰ মাজতো যাই কেনে প্ৰতিশোধপৰায়ণভাৱে তেখেতসকলক উচ্ছেদ কৰা হ'ল। উচ্ছেদ কৰি কোনো পৰিকল্পনা নাই। এই মাটিডোখৰ যে চৰকাৰী মাটিডোখৰ যে খালী কৰিলে, খালী কৰি কি প্ৰকল্প বা কি ধৰণৰ ধাৰণা চৰকাৰে লৈছে সেইটো কোনোদিন স্পষ্ট কৰা নাই। একমাত্ৰ প্ৰতিশোধমূলকভাৱে তেখেতসকলক মানে উচ্ছেদ কৰি ঘৰ মানে সৰু সৰু সন্তান আছে আপোনাৰ, মহিলাসকল আছে, তেখেতসকলক ঘৰ হাৰা কৰি দিয়া হৈছে দুখীয়া মানুহখিনি। গতিকে আপোনালোকৰ জৰিয়তে আমি আহ্বান জনাইছোঁ, অতি সোনকালে এইখিনি ব্যৱস্থা চৰকাৰে কৰিব লাগে। আৰু যিসকল বিষয়াই এনেকুৱা ধৰণৰ মইমতালি কৰি এনেকুৱা ধৰণৰ বেআইনী উচ্ছেদ কৰিলে তেখেতসকলৰ বিৰুদ্ধে মানে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অন্যথাই আমি আমচুৱে কিন্তু গণতান্ত্ৰিকভাৱে এনেকুৱা ধৰণৰ